নমস্কাৰ হবলগীয়া বিষয়াসকল কম্পিটিশন কেয়াৰৰ নিউজপেপাৰ মেড সিম্পল সিৰিজটোলৈ মই হৃদয় শৰ্মাই পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। আজি আমি ডিসকাস কৰিবলৈ ওলাইছো 19th of November আৰু 20th November 2023 বহুতো গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছৰ টপিক আমি এটা কৈ ডিসকাস কৰি যাম আজি টপিকসমূহ। আজি ফাৰ্স্ট টপিকটো স্টাৰ্ট কৰাৰ আগতে লাষ্ট স্যাটাৰডে চাগে মোষ্ট প্ৰবেবলি মই সাইক্লোনৰ ওপৰত এটা টপিক কৰিছিলোঁ। তাত এজন ক্যান্ডিডেট পিংকু বড়ো ডাঙৰীয়া তেখেতে এটা কুৱেশ্যন কৰিছিলে যে সাইক্লোনৰ নামবোৰ কোনে দিয়ে। এটা খুব ইন্টাৰেষ্টিং কুৱেশ্যন হয়। এতিয়া কথাটো হ'ল কি সাইক্লোনৰ নাম বা মানুহৰ নাম আমি কিয় দিওঁ টু আইডেন্টিফাই দ্য ডিফাৰেন্সেছ হয় না নহয়। বহুকেইজন মানুহৰ মাজত ডিফাৰেন্সটো ক্ৰিয়েট কৰিবৰ কাৰণে বা ডিফাৰেন্সটো জানিবৰ কাৰণে আমি মানুহবিলাকৰ নাম দিওঁ হয়নে নহয়। গতিকে ঠিক সেইদৰে সাইক্লোনবিলাকৰ নাম সেইটো কাৰণে দিয়া হয় যাতে এই সাইক্লোনবিলাক যিহেতু ফ্ৰিকুৱেণ্টলি অকাৰেন্স হৈ থাকে মানে ফ্ৰিকুৱেণ্টলি আমাৰ ক্ৰিয়েট হৈ থাকে হয়নে নহয়। গতিকে নামবোৰ দিলে সেইবোৰ আইডেন্টিফাই কৰিবৰ কাৰণে ইজি হয়। চ' এই সাইক্লোন নেমবোৰ বেচিকেলি আপোনাৰ ৱৰ্ল্ড মেট্ৰলজিকেল অৰ্গেনাইজেশ্যন যিটো আছে WMO এই WMOৰ কিছুমান ৰিজনেল কমিটি আছে। চ' এই ৰিজনেল কমিটিবিলাক অল অভাৰ ৱৰ্ল্ডত 6খন ৰিজনেল কমিটি আছে। তেওঁলোকক কোৱা হয় ৰিজনেল স্পেচিয়েলাইজ মেট্ৰলজিকেল চেণ্টাৰ যিটো RSMC। ঠিক এদৰে তেওঁলোকৰ আৰু 4খন ট্ৰপিকেল চাইক্লোন ৱাৰ্নিং চেণ্টাৰ কিছুমান আছে অল অভাৰ দ্য ৱৰ্ল্ডত। ঠিক আছে। চ' এই চেণ্টাৰ্ছবিলাকে কি কৰে নামবোৰ ডিসাইড কৰে। ঠিক আছে। গতিকে এই নামবোৰ তেওঁলোকে আপোনাৰ ফৰ্মেশ্যন কৰে আৰু তেওঁলোকে দিয়ে। নামবোৰ এইটো কাৰণে দিয়ে যাতে সাপোজ এৰেবিয়ান সিত যদি বছৰত এটা বছৰত যদি 3টাকৈ সাইক্লোন আহি গ'ল সাপোজ মই লেটছ সে আহি যাব পাৰে একো ডাঙৰ কথা নহয় হয়নে। গতিকে এই সাইক্লোনকেইটা আমি আইডেন্টিফাই কেনেকৈ কৰিম তেতিয়া আমি নামবোৰেৰে আইডেন্টিফাই কৰিম হয়নে। যদি নামবোৰ আমি বেলেগ বেলেগ দি দিওঁ ABC কৈ তেতিয়াহ'লে আমি গম পাম যে এইটো আগত হৈছিলে এইটো পিছত হৈছিলে আৰু এইটো শেষত বাৰ হৈছিলে হয়নে। গতিকে সেইটো কাৰণে এই নামবোৰ দিয়া হয়। ঠিক আছে। চ' ফাৰ্ষ্ট টপিকটো আমি আগবাঢ়িছোঁ। ফাৰ্ষ্ট টপিকটো হ'ল ভইচ অফ গ্লোবেল সাউথ সাবমিট। ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ আপকামিং প্ৰিলিমছ এক্সামিনেশ্যন এজ ৱেল এজ মেইনছ। গতিকে গ্লোবেল সাউথ যিটো আমাৰ অৰ্গেনাইজেশ্যন বুলি ক'ম আমি সেইটো খুব এটা ডাঙৰ মানে ছিগনিফিকেঞ্চ লাহে লাহে তাৰ হ'বলৈ গৈ আছে। গতিকে লাষ্ট ইয়াৰো ইয়াৰ এখন ছাবমিট হৈছিলে। গতিকে কি হৈছিলে আমি অকণমান বস্তুটো চাওঁ। দ্য ছেকেণ্ড ভইচ অফ গ্লোবেল সাউথ সামিট ৱাজ কণ্ডাক্টেড ভাৰ্চুৱেলি অন November 17, 2023। ভাৰ্চুৱেলি মানে আপোনাৰ ডিজিটেল মাধ্যমত এই মিটিংখন কণ্ডাক্ট কৰা হৈছিলে। কেতিয়া হৈছিলে 17th of November 2023 আৰু এইটো ছেকেণ্ড ভইচ অফ গ্লোবেল সাউথ সাবমিট বুলি কৈছে। গতিকে ফাৰ্ষ্টখন কেতিয়া হৈছিলে সেইটো আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব লাগে। ভেৰি ইম্পৰ্টেণ্ট এইটো। ঠিক আছে। গ্লোবেল সাউথ সাবমিট ইজ ভেৰি ইম্পৰ্টেণ্ট। গতিকে ফাৰ্ষ্ট সাবমিটটো কেতিয়া হৈছিলে আপোনালোকে কমেণ্ট ছেকশ্যনত মোক জনালে হ'ল কেতিয়া হৈছিলে আৰু ক'ত হৈছিলে সেইটো আমাৰ ইম্পৰ্টেণ্ট হয়। ভেনিউ ইজ ইম্পৰ্টেণ্ট। এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট যিবোৰ সাবমিট এইবিলাকৰ ভেনিউবোৰ আমি চাই থৈ দিয়াটো খুব দৰকাৰ হয়। ঠিক আছে। This represents the second time India has facilitated the summit। গতিকে এই সাবমিটটো আমি গম পালোঁ যে এইটো ইণ্ডিয়াই ফেচিলিটেট কৰিছে following an earlier session in January 1st of the same year। আনচাৰটো মই ইয়াত কৈ দিলোঁ যে জানুৱাৰী মাহত এই ফাৰ্ষ্ট সাবমিটটো হৈছিলে ছেম ইয়াৰ মানে 2023তে জানুৱাৰী মাহত এই ফাৰ্ষ্ট সাবমিটটো হৈছিলে আৰু ছেকেণ্ড সাবমিটটো এতিয়া কেতিয়া হ'ল নৱেম্বৰ মাহত মানে একেটা বছৰতে আমাৰ দুখনকৈ সাবমিট আমি কৰিলোঁ হয়নে নহয়। চ' ইয়াত ফটো এখন দিছোঁ। এতিয়া কথাটো হ'ল কি গ্লোবেল সাউথ বুলি আপোনালোকে নামটো শুনি আছে। গতিকে গ্লোবেল সাউথ যদি আছে চাগে মষ্ট প্ৰবেবলি গ্লোবেল নৰ্থো থাকিব হয়নে নহয়। চ' কি হয় এই বস্তুটো আমি অকণমান চাওঁ। এই লাইনডাল দেখিছে নহয় মই কাৰ্চাৰডাল এক ছেকেণ্ড অ'কে এই লাইনডাল যে আপোনালোকে দেখিছে এই লাইনডালে ৰিপ্ৰেজেণ্ট কৰিছে দুখন ঠাইক তেওঁলোকে ডিভাইড কৰিছে মানে দুটা
ল্যান্ড মাছক তেওঁলোকে ডিভাইড কৰা বুলি আমি ক'ব পাৰোঁ হয়নে আচ্ছা এই লাইনডাল কিন্তু জিওগ্ৰাফিক্যাল লাইন একেবাৰে নহয় ঠিক আছে দিস ইজ অনলি এ ইকনমিক পাৰ্সপেক্টিভত বনোৱা এডাল লাইন হয় এডাল জিওগ্ৰাফিক্যাল লাইন নহয় যে এই লাইনডাল ড্ৰ কৰাৰ মেইন উদ্দেশ্যটো কি আছিল যিখিনি আমাৰ ডেভেলপ নেশনস বুলি কওঁ আমি সেই ডেভেলপ নেশনসখিনিক তেওঁলোকে কি নাম দিলে গ্লোবাল নৰ্থ থাকি গ'ল আমাৰ কোনখিনি যিখিনি আমাৰ আন্ডাৰ ডেভেলপ বা লেস ডেভেলপ বা ডেভেলপিং কান্ট্ৰিজ সেইখিনিক নামটো দিলে কি গ্লোবাল সাউথ ঠিক আছে সো গ্লোবাল নৰ্থ বুলি ক'লে আমি কি বুজি কম যিখিনি আমাৰ ডেভেলপ এক সেকেন্ড যিখিনি আমাৰ ডেভেলপ কান্ট্ৰিজ আছে সেইখিনিক আমি গ্লোবাল নৰ্থ বুলি কম আৰু আন্ডাৰ ডেভেলপ বা লেস ডেভেলপ খিনিক আমি কি বুলি কম সেইখিনিক আমি গ্লোবাল সাউথ বুলি কম ঠিক আছে সো এই ম্যাপখনত যদি আপোনালোকে চাই যিখিনি ডাৰ্ক ইয়েলো কালাৰৰ যিখিনি কন্টিনেন্ট আছে সেইখিনি আমাৰ হল গ্লোবাল নৰ্থ হয়নে আৰু যিখিনি অকমান অৰেঞ্জ টাইপৰ হৈ আছে সেইখিনি হল গ্লোবাল সাউথ ঠিক আছে ইয়াতে আমাৰ ইন্ডিয়া চাইনা আফ্ৰিকা গোটে কন্টিনেন্টখন সাউথ আমেৰিকা ঠিক আছে এই গোটে পোৰশনখিনি গ্লোবাল সাউথত পৰে এই সেকেন্ড স্লাইডখনতো আপোনালোকে দেখিব পাব যিখিনি ৰেড কালাৰত মাৰ্ক কৰা আছে সেই গোটেখিনি আমাৰ গ্লোবাল সাউথ কান্ট্ৰি হয় ঠিক আছে আৰু যিখিনি আপোনাৰ ব্লু কালাৰত দিয়া আছে সেইখিনি হল আমাৰ গ্লোবাল নৰ্থ কান্ট্ৰিজ ঠিক আছে গতিকে এই বস্তুটো কমপ্লিটলি ইকনমিক পাৰ্সপেক্টিভত বনোৱা গৈছে এডাল ইমাজিনাৰী লাইন হয় এডাল কোনো জিওগ্ৰাফিক্যাল মেপত থকা লাইন নহয় ঠিক আছে এটা ইমাজিন কৰি পেলাই লাইনডাল বনোৱা হৈছিল আৰু লাহে লাহে এই বস্তুটো কনসেপ্টটো ইভলভ হ'বলৈ আৰম্ভ কৰিলে সো ফাৰ্স্ট ভয়েস অফ গ্লোবাল সাউথ সামিট হেতু কেতিয়া হৈছিল ইন্ডিয়াত হৈছিল আৰু তো ফৰমেটটো কি আছিল ভাৰ্চুৱেল আছিল ফাৰ্স্ট সাবমিটখনো ভাৰ্চুৱেল আছিল ঠিক আছে সো থিমটো আছিল ইউনিটি অফ ভয়েস ইউনিটি অফ পাৰপাস ভেৰি ইম্পৰ্টেন্ট ঠিক আছে পাৰ্টিসিপেশন কোনে কৰিছিল লিডাৰ্স এণ্ড মিনিষ্টাৰ্স ফ্ৰম 125 কান্ট্ৰিজ 125 খন দেশৰ লিডাৰ্স আৰু মিনিষ্টাৰ্স বিলাকে এই ফাৰ্স্ট গ্লোবাল সাউথ সাবমিটত তেওঁলোকে পাৰ্টিসিপেট কৰিছিল ফোকাস কি আছিল ডিপ্লোমেটিক ডায়লগ টু এড্ৰেছ কমন চ্যালেঞ্জেস ইন দ্য গ্লোবাল সাউথ যে কথাটো হল কি গ্লোবাল নৰ্থ আমি গম পালো যে ডেভেলপ কান্ট্ৰিজ বিলাকক কৈছে হয়নে বাট আপোনালোকে যদি ভালকৈ মন কৰে যে গ্লোবাল সাউথ এতিয়া বৰ্তমান এখন ইমাৰ্জিং ইকনমি হিচাপত তেওঁলোকে লাহে লাহে নিজকে ইভলভ কৰিছে কাৰণ ইয়াত ইণ্ডিয়া আৰু চাইনাৰ দৰে দুখন ইম্পৰ্টেন্ট কান্ট্ৰি গ্লোবাল সাউথত পৰে হয় না নহয় গতিকে আপোনালোকে মই বাৰবাৰ কৈ আছো আপোনালোকে কনফিউজ নহব এটো জিওগ্ৰাফিক্যাল লাইন নহয় ঠিক আছে নৰ্দাৰ্ণ হেমিস্ফিয়াৰ আৰু সাউদাৰ্ণ হেমিস্ফিয়াৰ লগত কনফিউজন নহব গ্লোবাল নৰ্থ গ্লোবাল সাউথ ইজ টোটালি বেজড অন ইকনমিক পাৰ্সপেক্টিভ ঠিক আছে সো এই গ্লোবাল সাউথত ইমান কিমান পটেনশিয়াল কান্ট্ৰিজ আছে সো তেওঁলোকৰো লাহে লাহে কি হ'ব লাগে ইকনমিক ডেভেলপমেন্ট হ'ব লাগে যদিও চাইনা আৰু ইণ্ডিয়া এই ক্ষেত্ৰত বহুতখিনি ডেভেলপ কৰিছে কিন্তু বাকি আফ্ৰিকান নেশনসখিনি যদি আমি কথা কওঁ আফ্ৰিকান কন্টিনেন্টখনত আমি অলমোস্ট 55 খন কান্ট্ৰিজৰ কথা আমি পঢ়িবলৈ পাওঁ হয়নে সো এই আফ্ৰিকান কন্টিনেন্টত যিমানখিনি কান্ট্ৰিজ আছে এই কান্ট্ৰিজ বিলাককো আমি কি ডেভেলপ কৰিব লাগে হয় না নহয় গতিকে হেতু কাৰণে গ্লোবাল সাউথ সাবমিটটো বহুত ইম্পৰ্টেন্ট হৈ পৰিছে আজিৰ কাৰেন্ট কনটেক্সটত সো সেকেন্ড ভয়েস অফ গ্লোবাল সাউথ সামিট হেতু কেতিয়া হল 17th নৱেম্বৰ 2023 আমি ডিসকাস কৰিলো ইতিমধ্যে আৰু ভেনিউটো কোড হল ইণ্ডিয়াত ফৰমেটটো এগেইন ভাৰ্চুৱেলি হৈছে আৰু থিমটো কি আছিল থিমটো আমি চাব লাগিব এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট সামিট বিলাকৰ থিমবোৰ আমি চাব লাগে লিডাৰ্স সেশন together for everyone's growth with everyone's trust then যেটো ইনগ্ৰেল মানে যেতিয়া সাবমিটখন স্টাৰ্ট হৈছিল তাৰ থিমটো বেলেগ আছিল আৰু কনক্লুডিং যেতিয়া সাবমিটখন শেষ হল তেতিয়া আপোনাৰ থিমটো বেলেগ আছিল তাত কি আছিল গ্লোবাল সাউথ
টুগেডাৰ ফৰ ওৱান ফিউচাৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ছুপাৰ ইম্পৰ্টেণ্ট বুলি ক'লেও ভুল নহয় এইটো 5 ষ্টাৰ ৰেটিং আপোনালোকে দিব পাৰে এইটো আপকামিং প্ৰিলিমছৰ কাৰণে আহাটো বহুত বেছি চান্স আছে ঠিক আছে এইখিনি গোটেই ভালকৈ মনত ৰাখিব লাগিব ইনগ্ৰেল থিম দুটা থিম আছে সব বেছি ইম্পৰ্টেণ্ট হৈ গ'ল আমাৰ কাৰণে হয় নে নহয় গতিকে দুটা থিম আমি ভালকৈ মনত ৰাখিব লাগিব ইনগ্ৰেলটো সুধি দিব পাৰে নহ'লে কনক্লুডিংটো সুধি দিব পাৰে ঠিক আছে গতিকে এই থিম দুটা আপোনালোকে মনত ৰাখিব কি ডিসকাশনটো কি আছিলে আউটকামস অফ ইণ্ডিয়া G20 প্ৰেসিডেন্সি সো G20 প্ৰেসিডেন্সিটো ইতিমধ্যে আমি গম পালো যে এইটো শেষ হ'ল আমাৰ কনক্লুডিং হৈ গৈছে সেপ্টেম্বৰ মাহতে গ্লোবাল লিডাৰখিনিয়ে তেওঁলোকে সাবমিটটো কৰিলে তাত নেক্সট কি দিছে কনসার্নস এণ্ড প্ৰায়ৰিটিজ অফ গ্লোবাল সাউথ গতিকে গ্লোবাল সাউথৰ যিখিনি কনসার্নস আৰু তেওঁলোকৰ যিখিনি প্ৰায়ৰিটিজ সেইখিনিৰ ওপৰত ডিসকাশন কৰা হৈছে লগতে কি দিছে PM inaugurated a global center for excellence called Dakshin very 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 important এটো কিন্তু আহিব পৰা বহুত বেছি চান্স আছে এই গোটে টপিকটো ইম্পৰ্টেন্ট হয় মই বাৰবাৰ কৈ আছো আপোনালোকক এই গোটে টপিকটো গোটেইখিনি ইনফৰমেশন আপোনালোকে মনত ৰাখিব লাগিব সো দাক্ষিণ নামৰ এটা কি কৰিছে গ্লোবাল চেণ্টাৰ এটা খুলিছে দাক্ষিণ মানে সাউথ হয়নে নহয় সো নামটোৱে দি পেলাই তেওঁলোকে চেণ্টাৰটো খুলিছে ইন দা সেকেন্ড Voice of Global South Summit ঠিক আছে ইনিশিয়েটিভ announced by India কি ইনিশিয়েটিভ announce কৰিছে ইন্ডিয়া আমি চাও আৰোগ্য মৈত্ৰী প্ৰজেক্ট এটো কি হয় providing essentials medical supplies to countries facing natural disasters or humanitarian crisis গতিকে natural disasters আৰু humanitarian crisis যিসকলে ফেস কৰি আছে তেখেতসকলক মেডিকেল সাপ্লাইজ ইয়াৰ এক্সাম্পল আমি ঠেৰ দিব পাৰো হয়নে টাৰ্কিত যেতিয়া আমাৰ কি হৈছিল আৰ্থকুৱেক আহিছিল আমি কিমান ধৰণৰ সাপোৰ্ট প্ৰভাইড কৰিছো আফগানিস্তানত ৰিসেন্টলি আৰ্থকুৱেক আহিছিল তাত আমি আপোনাৰ মেডিকেল ফেসিলিটিজ প্ৰভাইড কৰিছো দেন আপোনাৰ যতে ফ্লাড নহওক বা নেচাৰেল ক্যালামিটিজে নহওক কিয় আমাৰ ইণ্ডিয়াই কি কৰে প্ৰথমতে গৈ পেলাই তাত যিমান পসিবল এসিস্টেন্স আছে অকল মেডিকেল সাপ্লাই বুলি মই নকওঁ যিবোৰ ইম্পৰ্টেন্ট আমাৰ এসেনশিয়াল কমোডিটিজ আছে খোৱা লোৱাৰ পৰা আৰম্ভ কৰি কাপোৰ পৰ্যন্ত আমি সেই কান্ট্ৰিজ বিলাকক দিবলৈ আমি চেষ্টা কৰো বা আমি দি আহিছো হয়নে সো হেতু আমাৰ কি হয় এটো আমাৰ এটা সফট পাৱাৰ আপোনালোকে সফট পাৱাৰ নামটো শুনিছে নহয় সো সফট পাৱাৰ ইজ ভেৰি ইম্পৰ্টেন্ট ঠিক আছে এই বস্তুবোৰ কৰিলে আমাৰ সফট পাৱাৰবোৰ ইনক্ৰিজ হয় হয়নে নহয় এখন কান্ট্ৰিৰ গতিকে ইউএছৰ সফট পাৱাৰটো আমি বহুত বেছি বুলি কওঁ না কাৰণ আমি কওঁ যে ইউএছএ বহুত মানুহক সহায় কৰিছে বহুত কান্ট্ৰিজক সহায় কৰিছে এই সহায়বোৰ একচুয়ালি আমাৰ এটা সফট পাৱাৰ বা গুডউইলটো ইনক্ৰিজ কৰে এজ গ্লোবেল যিটো সিনাৰিও আছে তাত সফট পাৱাৰবোৰ ইনক্ৰিজ হ'বলৈ এনেকুৱা ধৰণৰ যিবোৰ এসিস্টেন্স আছে এসিস্টেন্সবোৰ প্ৰভাইড কৰা হয় দেন কি আছে গ্লোবাল সাউথ ইয়ং ডিপ্লোমেট ফোৰাম গতিকে গ্লোবাল সাউথৰ যিবোৰ ইয়ং ডিপ্লোমেটছ আছে তেওঁলোকৰ এটা ফোৰাম হৈছিল কি কৈছে কানেক্টিং ইয়ং অফিচাৰ্স ইন ইণ্ডিয়াছ ফৰেন মিনিষ্টাৰ্স গতিকে ইণ্ডিয়াৰ যিবোৰ ইয়ং অফিচাৰ্স মানে ইয়াত মেইনলি আইএছ আৰু ইণ্ডিয়ান ফৰেন সাৰ্ভিস অফিচাৰ্স বিলাকক এড্ৰেছ কৰা হৈছে সো এইবোৰ ইয়ং অফিচাৰ যিবোৰ ৰিসেন্টলি তেওঁলোকে UPSC এক্সাম ক্লিয়াৰ কৰি পেলাই জয়েন কৰিছে সো তেওঁলোক ইয়ং অফিচাৰ্স বুলি কৈছে আৰু ইণ্ডিয়াছ ফৰেন মিনিষ্ট্ৰি গতিকে আপোনালোকে যদি ইণ্ডিয়ান ফৰেন সাৰ্ভিস আপোনালোকে পায় তেতিয়াহলে মিনিষ্ট্ৰি অফ ফৰেন এফেয়াৰ্ছত আপোনালোকে কাম কৰিব পাৰিব হয় না নহয় গতিকে এটা খুব এটা প্ৰেষ্টিজিয়াছ জব হয় দেন কি কৈছে গ্লোবাল সাউথ সেন্টাৰ অফ এক্সেলেন্স ৰিসাৰ্চিং স্কেলেবল ডেভেলপমেন্ট সলিউশনস গতিকে এই সেন্টাৰটোত কি হ'ব এই সেন্টাৰটোত ৰিসাৰ্চ ৰিলেটেড ওয়াৰ্কবোৰ কৰা হ'ব হয়নে আৰু লগতে ৰিসাৰ্চবোৰ কিহৰ কাৰণে কৰা হ'ব ফৰ দা ডেভেলপমেন্ট পাৰপাস গতিকে ৰিসাৰ্চ এণ্ড ডেভেলপমেন্ট ইজ ভেৰি ইম্পৰ্টেন্ট গতিকে R&D আমি যিমানে কৰিম হিমানে প্ৰগ্ৰেছ আৰু ডেভেলপমেন্টবোৰ আমি দেখিবলৈ পাওঁ হয়নে নহয় গতিকে ৰিসাৰ্চ এণ্ড ডেভেলপমেন্টটো আজিৰ দিনত বহুত বেছি ইম্পৰ্টেন্ট হৈ পৰিছে স্পেশালি আমি যিখিনি গ্লোবাল সাউথৰ কান্ট্ৰিজখিনি কথা কওঁ তেওঁলোক R&Dৰ ক্ষেত্ৰত যথেষ্ট পিছপৰা আমাৰ ইণ্ডিয়াও R&Dত এতিয়া লাহে লাহে এমফেসাইজ কৰিছে কিন্তু R&Dত আমি এতিয়াও বহুত পিছ পৰি আছো এজ কম্পেয়াৰ টু ডেভেলপ নেশনস ঠিক আছে গতিকে R&Dৰ ওপৰত আমি যথেষ্টখিনি কাম কৰিবলৈ আছে দেন গ্লোবাল সাউথ Science and Technology Initiative. Science and Technology is the future. আমি পঢ়িয়ে আছো আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ পৰা আৰম্ভ কৰি ডিজিটেল
যিমানখিনি আমাৰ প্লেটফৰ্ম আছে ডিজিটেল যিমানখিনি ৱৰ্ক হৈ আছে তাত সায়েন্স এণ্ড টেকনলজিৰ বহুত ক্ৰুচিয়েল ৰোল আছে হয় না নহয় গতিকে সায়েন্স এণ্ড টেকনলজি ইজ দ্য ফিউচাৰ গতিকে তাৰ ওপৰত আমি কাম কৰিবই লাগিব হয় না নহয় শ্বেয়াৰিং এক্সপাৰ্টাইজ উইথ ডেভেলপিং নেশ্যনছ গতিকে ডেভেলপিং নেশ্যনছবিলাকৰ লগত এক্সপাৰ্টাইজবোৰ শ্বেয়াৰ কৰিব লাগিব দেন গ্ল'বেল চাউথ স্কলাৰশ্বিপ কাৰ কাৰণে স্কলাৰশ্বিপ দিয়া হ'ব ফৰ ষ্টুডেণ্টছ ফৰ ডেভেলপিং ইকনমিজ টু ষ্টাডি ইন ইণ্ডিয়ান ইনষ্টিটিউশ্যনছ গতিকে ইণ্ডিয়ান ইনষ্টিটিউশ্যনবিলাকত যিসকল ষ্টুডেণ্টছে ইকনমি ডেভেলপমেণ্টৰ কাৰণে ষ্টাডি কৰিব তেওঁলোকক স্কলাৰশ্বিপ প্ৰভাইড কৰা হ'ব চ' এই গোটেই কি ইনিচিয়েটিভবোৰ আমাৰ ইম্পৰ্টেণ্ট হয় যদি মেইনছত ইয়াৰ ওপৰত কুৱেশ্যনছ আহে যে গ্ল'বেল চাউথ ছাবমিটৰ আউটকামছবোৰ কি আছিলে ছেকেণ্ড গ্ল'বেল চাউথ ছাবমিটৰ আউটকামছবোৰ যদি সোধে তেতিয়াহ'লে এই আউটকামছবোৰ আমি ক'ব পাৰোঁ বা ইণ্ডিয়াছ ইনিচিয়েটিভৰ কথা আমি ক'ব পাৰোঁ ঠিক আছে এই টপিকটো প্ৰিলিমছ আৰু মেইনছ দুখন পেপাৰৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হৈ আছে গতিকে আমি গোটেইকেইটা পইণ্ট ভালকৈ মনত ৰাখিব লাগিব হোৱাট ইজ গ্ল'বেল চাউথ গ্ল'বেল চাউথটো মই জাষ্ট আপোনালোকক বুজালোৱে এইটো এটা কনচেপচুৱেল ডিমাৰ্কেশ্যন বুলি কৈছে এইটো কোনো জিঅ'গ্ৰাফিকেল ডিমাৰ্কেশ্যন নহয় এইটো জাষ্ট কনচেপচুৱেল ডিমাৰ্কেশ্যন আৰু ইয়াৰ মেইন পাৰ্পাছটো হ'ল ইকনমিকেলি দুটা মানে এৰিয়াক তেওঁলোকে ছেপাৰেট কৰিছে হয়নে নহয় অন দ্য বেচিছ অফ ইকনমি এন ইমাজিনেৰী লাইন ষ্ট্ৰেচিং ফ্ৰম ৰিঅ' গ্ৰেণ্ড to the Gulf of Mexico across the Atlantic and Mediterranean seas through Central Asia ending in Pacific Ocean গতিকে আমি এই মেপখনত আমি অলৰেডি এইটো বস্তু চাইছোঁৱে হয় নহয় গতিকে ইয়াত চাউথ আমেৰিকাও আছে আফ্ৰিকাও আছে ইয়াত গোটেই এছিয়াৰ মেক্সিমাম কাণ্ট্ৰিজখিনি আছে হয় নহয় গতিকে সেইখিনি কথাকে ইয়াত কৈছে দেন কি কৈছে ইকনমিক ডিভিজন কথাটো মই ক'লোৱে চাৰ্ভ এজ এ ডিভাইডাৰ বিটুইন কণ্টিনেণ্টছ উইথ হায়াৰ GDP per capita in the northern hemisphere above the line and poorer countries in the southern hemisphere below the line গতিকে নৰ্দাৰ্ণ হেমিস্ফিয়াৰ আৰু ছাউদাৰ্ণ হেমিস্ফিয়াৰৰ কথাটো ইয়াত কৈছে বাট কনফিউজন নহ'ব ইণ্ডিয়া আৰু চাইনা ইজ এ পাৰ্ট অফ নৰ্দাৰ্ণ হেমিস্ফিয়াৰ হয়নে গতিকে সেইটো কাৰণে মই ইয়াত বেছিকৈ ইকনমিক টাৰ্মটো এমফেচাইজ কৰিছোঁ জিঅ'গ্ৰাফিকেল টাৰ্মত আপোনালোকক যদি লৈ যাওঁ তেতিয়াহ'লে কনফিউজন হ'ব কাৰণ নৰ্দাৰ্ণ হেমিস্ফিয়াৰত ইণ্ডিয়া আৰু চাইনাখনো পৰে কিন্তু ইণ্ডিয়া আৰু চাইনা ইজ এ পাৰ্ট অফ গ্ল'বেল চাউথ হয়নে তেওঁলোকক ডেভেলপিং কাণ্ট্ৰিজৰ কেটেগৰীত ৰখা হৈছে গতিকে সেইটো এটা বেছিক ডিফাৰেঞ্চ হয় কিন্তু ইয়াত যদিও আমি চাওঁ যে নৰ্দাৰ্ণ হেমিস্ফিয়াৰৰ ওপৰৰ যিখিনি কাণ্ট্ৰিজ আছে সেইখিনি কি বুলি কৈছে হায়াৰ GDP ইন পাৰ কেপিটা ইনকামৰ কথা কৈছে আৰু যিখিনি আপোনাৰ বিল' দ্য লাইন মানে ছাউদাৰ্ণ হেমিস্ফিয়াৰৰ যিখিনি কাণ্ট্ৰিজ আছে সেইখিনিক আপোনাৰ দুখীয়া দেশ বা ডেভেলপিং বা লিষ্ট ডেভেলপ কাণ্ট্ৰিজ বুলি কৈছে ইণ্ডিয়াছ ৰোল এণ্ড এপ্ৰ'চটো কি হয় ইণ্ডিয়াছ লিডাৰশ্বিপ ইন দ্য নন এলাইন মুভমেণ্ট এণ্ড ইটছ কাৰেণ্ট G20 প্ৰেচিডেঞ্চি গতিকে নন এলাইন মুভমেণ্টৰ কথা আপোনালোকে হয়তো পঢ়িছে হয়নে যিসকলে পলিটিকেল চায়েন্স আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনশ্বিপৰ ওপৰত মানে অপশ্যনেল ছাবজেক্ট পঢ়িছিলে তাত নন এলাইনমেণ্ট মুভমেণ্টৰ কথা আমি পাওঁ লগতে GS পেপাৰ 2খনৰ কাৰণেও নন এলাইনমেণ্ট মুভমেণ্ট বহুত ইম্পৰ্টেণ্ট হয় এই টাৰ্মটো আমাৰ ফৰ্মাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ জৱাহৰলাল নেহৰু ডাঙৰীয়াই এই ইনিচিয়েটিভটো লৈছিলে নন এলাইনমেণ্ট মুভমেণ্ট কিয় লৈছিলে যেতিয়া আপোনাৰ ৰাছিয়া সেইখিনি সময়ত USSR আছিলে ছ'ভিয়েট ইউনিয়ন বুলি আমি যিটো কওঁ আৰু USৰ মাজত বহুতবাৰ কোল্ড ৱাৰ আপোনাৰ হৈ আছিলে হয়নে কোল্ড ৱাৰ বেচিকেলি কি আছিলে যে দুখন কাণ্ট্ৰিজে নিজৰ পাৱাৰবোৰ শ্ব' অফ কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছিলে চ' এটা কি বুলি কোৱা হয় US ব্লক বুলি কোৱা হয় আৰু এটা USSR ব্লক বুলি কোৱা হয় হয়নে বা আমি কি বুলি কওঁ নৰ্থ আৰু চাউথ ব্লক বুলিও বহুতে কৈছিলে গতিকে সেইখিনি সময়ত আমাৰ ইণ্ডিয়া আৰু কেইখনমান কাণ্ট্ৰিজে কৈছিলে যে আমি কোনো ধৰণৰ এলাইন মুভমেণ্টত আমি জইন নকৰোঁ মানে আমি US ব্লকো জইন নকৰোঁ আমি USSR ব্লকো জইন নকৰোঁ আমি মাজত থাকিম গৌতম বুদ্ধই কৈছিলে না মিডিল পাথৰ কথা গতিকে মিডিল পাথ ইজ দ্য বেষ্ট পাথ হয়নে নহয় গতিকে মিডিল পাথটোত আমি সদায় ফ'কাছ কৰিম আমি USৰ ফালেও নাযাওঁ আমি USSR ফালেও নাযাওঁ চ' ডেট ইজ দ্য নন এলাইনমেণ্ট মুভমেণ্ট ইয়াত আকৌ ডিটেইলছ কনচেপ্ট আছে কিছুমান সেইখিনি মই নাযাওঁ ভিডিঅ'টো দীঘল হৈ যাব চ' এই বেছিক ডিফাৰেঞ্চটো এইখিনিয়ে আছিলে নন এলাইনমেণ্ট মুভমেণ্টৰ দেন এডভকেচি ফৰ দ্য গ্ল'বেল চাউথ
তাত কি হৈছে championing causes like climate change and energy transition এই দুটা টপিক আপুনি ম্যাক্সিমাম যিমান সাবমিট বিলাক হ'ব গ্লোবাল লেভেলত তাত এই দুটা টপিক আপোনালোকে দেখিবলৈ পাব এটা হল এনাৰ্জি আৰু হল ক্লাইমেট চেঞ্জ গতিকে গোটেই বিশ্বৰ কাৰণে যেটো ক্লাইমেট চেঞ্জ আৰু এনাৰ্জি যেটো আমাৰ স্কাৰচিটি কক বা এনাৰ্জি যেটো আমাৰ ৰিকোয়াৰমেন্ট হক এই বস্তুটো লাহে লাহে ইনক্ৰিজ হৈ গৈ আছে গতিকে ক্লাইমেট চেঞ্জ আৰু এনাৰ্জি আপোনালোকে প্ৰত্যেকটো গ্লোবাল সামিটতে দেখিবলৈ পাব কেতিয়াবা যদি আপোনালোকৰ পইণ্ট নাথাকে মেইনছত লিখিবৰ কাৰণে এই দুটা পইণ্ট লিখি দিলে কিন্তু আনসাৰটো গোটেই ফুলো নহব ঠিক আছে সো ম্যাক্সিমাম সাবমিট G20 ৰ কথাই কক আপুনি কপ 20 যিবোৰ কপৰ কনফাৰেন্সৰ পাৰ্টিছৰ যিবোৰ হেৰি হয় তাতেই কক বা এনেকুৱা ধৰণৰ যিবোৰ অৰ্গানাইজেচনৰ যত আপোনাৰ সাবমিটবোৰ হয় তাতো ক্লাইমেট আৰু এনাৰ্জিৰ ওপৰত ডিসকাশন এটা কৰা যায় সো এনাৰ্জি ট্ৰানজিশন এণ্ড ক্লাইমেট চেঞ্জ leading initiatives like International Solar Alliance and hydrogen-based fuel advocacy. So, কি হৈছে ইয়াত International Solar Alliance আমি পঢ়িছিলো কেদিমান আগতে আৰু hydrogen-based fuel advocacy ৰ কথা ইণ্ডিয়াৰ এপ্ৰোচ কৰিছে এটো ঠিক আছে গতিকে International Solar Alliance ৰ হেডকোৱাৰ্টাৰটো কোড আছে মই কৈছিলোৱে আপোনালোকে পুনৰবাৰ মোক কমেন্ট সেকশনত জনালে হল ইন্টাৰনেশনাল সোলাৰ এলায়েন্সৰ হেডকোৱাৰ্টাৰ কোড আছে আৰু হাইড্ৰোজেন বেস ফিউল এডভোকেসি হাইড্ৰোজেন গ্ৰীণ হাইড্ৰোজেনৰ কথা আমি কৈ আছো গ্ৰীণ হাইড্ৰোজেন মিশন আমি স্টাৰ্ট কৰিছো গতিকে এটো এনাৰ্জি সেক্টৰত বহুত এটা ৰিভলিউশন আনিব বুলি আশা কৰা গৈছে গতিকে টপিকটো মই বাৰবাৰ ইম্পৰ্টেন্ট বুলি এটো কাৰণে কৈছিলো যেটো ৰিসেন্টলি মাৰ্চ মাহত প্ৰিলিমছৰ এক্সাম হৈ গৈছিলে তাত এই কোৱেশ্চনটো ডাইৰেক্টলি সুধিছিলে কনসিডাৰ দ্য ফলোইং স্টেটমেন্টস about the recently held Voice of Global South গতিকে ডাইৰেক্ট কোৱেশ্চনছ আহিছে গতিকে এই টপিকটো এগেইন আপকামিং প্ৰিলিমছৰ কাৰণে কিন্তু ইম্পৰ্টেন্ট হৈ গল গতিকে এই আনসাৰটো আপোনালোকে কমেন্ট সেকশনত মোক দিব লাগে শুদ্ধ আনসাৰটো ঠিক আছে কোৱেশ্চনটো ভালকৈ পঢ়ি লব পঢ়ি পেলাই আনসাৰটো দিলে হল মই ম্যাক্সিমাম বস্তু কভাৰ কৰিয়ে দিছো গতিকে আপোনালোকে ভিডিওটো চালে ইজিলি আনসাৰটো কৰিব পাৰিব নেক্সট টপিকটো আমি আগবাঢ়িছো নেক্সট টপিকটো হল এছিয়া পেসিফিক Economic Cooperation APEC এটো কি হয় আমি অকমান ডিসকাস কৰো The 30th Asia Pacific Economic Cooperation APEC Economic Leaders Meeting যিবোৰ Economic Leaders Meeting বুলি কৈছে কোড হৈছে এটো San Francisco এই মিটিংখন হৈছে mark the first time the United States hosted the annual APEC summit since 2011 গতিকে এটা ফার্স্ট টাইম ইউনাইটেড স্টেটছত এই সাবমিট খন হেল্ড হৈছে আৰু থিম টু কি আছে থিম ইজ ভেৰি ইম্পৰ্টেন্ট ক্ৰিয়েটিং এ ৰেজিলেন্ট এণ্ড সুইটেবল ফিউচাৰ ফৰ অল গতিকে থিমবোৰ আমি ভালকৈ মনত ৰাখিব লাগিব গ্লোবাল সাউথৰ থিমটো আমি মনত ৰাখিব লাগিব লগতে এছিয়া পেসিফিক ইকনমিক কোঅপাৰেচন ইনকুৱা ধৰণৰ অৰ্গানাইজেচনছ বিলাকৰ যিখিনি আমাৰ কারেন্ট এফেয়াৰ্ছত চলি থাকে সেই থিম কিটা এটলিষ্ট আমি মনত ৰাখিব লাগিব এনে থিম হিচাপত চাব গলে বহুত বেছি হৈ যায় কাৰণ ইমানবোৰ থিম আমি মনত ৰখাটো পসিবল নহয় কিন্তু এনেকুৱা ধৰণৰ অৰ্গানাইজেচনছ বিলাকৰ থিমবোৰ মনত ৰখাটো অকমান ইম্পৰ্টেন্ট হৈ যায় ঠিক আছে এনে থিম হিচাপত চাব গলে আমাৰ বহুত হৈ যায় সেইবোৰ আমি ইমান মনত ৰাখিব নালাগে about APEC বিষয়ে আমি অকমান চাও কেতিয়া এস্টাবলিশ হৈছিলে 1989 with an initial group of 12 members 12খন member country that join কৰিছিলে now expanded to 21 economics around the Pacific Ocean গতিকে Pacific Oceanৰ বৰ্তমান সময়ত 21খন country এই বস্তুটোত জয়েন হৈ আছে then কি হল primary goal গতিকে APEC ৰ primary goal টো কি হয় to enhance trade investment and economic development with Asia Pacific region গতিকে Asia Pacific region ত trade investment আৰু economic developmentৰ কাৰণে তেওঁলোকৰ primary goal হয় গতিকে নামটোতে লিখা আছে Asia Pacific Economic Cooperation গতিকে ইয়াত basically investment trade এইবিলাকৰ কথাবোৰ ডিসকাস কৰা হ'ব then কি কৈছে global significance to কি হয় accounts for 62% of global GDP 50% of world trade and covers 38% of world's population এই লাইনটো ইম্পৰ্টেন্ট লাইন কিহৰ কাৰণে হয় জানেনে
যদি ডাইৰেক্টলি এছিয়া পেচিফিক ইকনমিক কোঅপাৰেশ্যনৰ ওপৰত আপোনালোকৰ যদি কুৱেশ্যনছ আহে এজ এ ইন্ট্ৰডাক্টৰী লাইন হিচাপত এই লাইনটো আপোনালোকে লিখি দিব পাৰে বহুত ধুনীয়া এটা লাইন হৈ যাব এই মানে কুৱেশ্যনটোৰ ইন্ট্ৰডাকশ্যনত যদি আপোনালোকে এই লাইনটো লিখি দিব পাৰে যে এছিয়া পেচিফিক ইকনমিক কোঅপাৰেশ্যন যিটো আছে সেইটো কি হয় পৃথিৱীৰ 62% গ্লোবেল জিডিপি হয় 50% ৱৰ্ল্ডৰ ট্ৰেড হয় আৰু 38% ৱৰ্ল্ডৰ পপুলেশ্যন কভাৰ কৰে এই লাইনটো যদি আপোনালোকে ডিৰেক্টলি একজেক্ট লিখি দিব পাৰে তেতিয়াহ'লে আনচাৰটো বহুত বেছি ধুনীয়া হৈ যাব দেন অপাৰেশ্যনেল মেথডটো কি দিছে functions on the basis of non-binding commitments with decision made through consensus non-binding মানে কি এই সামিট বিলাকত যিবোৰ কমিটমেন্ট কৰা হ'ব সৰি এই কমিটমেন্টবোৰ লিগেলি বাইন্ডিং নহয় এইবোৰ কৰিবই লাগিব যে তেনেকুৱা কোনো কথা নাই নন বাইন্ডিং হয় কান্ট্ৰিজ বিলাকে যদি বিচাৰে সেই কমিটমেন্টবোৰ ফুলফিল কৰিব পাৰে আৰু যদি নিবিচাৰে তেওঁলোকে নকৰিলেও হৈ যাব আৰু ডিসিশনছবোৰ কনসেনসাস হিচাপত হেই কৰা হয় লোৱা হয় কনসেনসাস মানে কি নেগোসিয়েশন হয় না গতিকে নেগোসিয়েশন এটা কৰি পেলাই এই গুটে ডিসিশনছবোৰ তেওঁলোকে লয় এটা খুব ডেমোক্ৰেটিক প্ৰসেস বুলি আমি ক'ব পাৰো হয় না দেন কি কৈছে India has been an observer in Asia Pacific Economic Cooperation since 2011 but not a member গতিকে India is not a member যদি statement wise question দি দিয়ে যে India is a member of Asia Pacific Economic Cooperation তেতিয়ালে statementটো wrong হৈ যাব আৰু এই statementটো ইণ্ডিয়াত থকাৰ এটা probable chance কিয় থাকে কাৰণ এছিয়া বুলি দিছে না সো এছিয়া বুলি দিলে আমি ইন্ডিয়া কি জানি এজ এ পাৰ্ট হয় আমি এটো আহি যায় মনে মনে হয় না গতিকে এই বস্তুবোৰ কনফিউজন একেবাৰে হ'ব না লাগে মই ৰেড মাৰ্ক কৰি পেলাই এখানে দিছো আৰু আপোনালোকে নিজৰ নোটটো ভালকৈ আন্ডাৰলাইন কৰি পেলাই লিখি থৈ দিব যে ইন্ডিয়া ইজ নট এ পাৰ্ট অফ এপিইসি কনফিউজন নহলে হৈ যাব আপোনালোকৰ ঠিক আছে আৰু ৰিভিজনবোৰ আপোনালোকে টাইমলি কৰি থাকিলে এই বস্তুবোৰ মনত থাকি ইজিলি গুছি যাব হয় না Reasons for non-membership. কি কাৰণে ইণ্ডিয়াই মেম্বাৰশ্বিপ জয়েন কৰা নাই তো আমি চাও concerns about India's protectionist instincts মানে আপোনালোকে গম পায় নে এই বস্তুটো কেনেকুৱা হয় সাপোজ ইউএছত ৰিসেন্টলি তো ডোনাল্ড ট্ৰাম্পৰ যে ৰেজিম হৈছিল তাত খুব বেছি তো ইভলভ হৈছিল আমাৰ যে মেক ইন ইণ্ডিয়া আৰু যিটো মেক ইন ইণ্ডিয়া ইনিচিয়েটিভটো আছিল এটোক বহুতে প্ৰটেকচনিষ্ট এটা এপ্ৰোচ বুলি ক্ৰিটিসাইজ কৰিছিল এটো কেনেকুৱা হয় যে আমি আমাৰ নিজৰ যিখিনি ডমেষ্টিক ইন্ডাষ্ট্ৰি আছে বা ডমেষ্টিক ইকনমি আছে হেতুক আমি বেছি প্ৰায়োৰিটাইজ কৰিম ৰাদাৰ দেন যিবোৰ যিবোৰ ইম্পৰ্ট হৈ আছে বস্তুবোৰ হেবোৰ আমি অকমান কমাই দিম বা হেবিলাকক আমি অকমান ৰেস্ট্ৰিক্ট কেনেকৈ কৰিম তাত আমি ট্যাক্স ইম্পোজ কৰিম বা কিছন বেৰিয়াৰ আমি ইম্পোজ কৰি পেলাই ইম্পৰ্টবোৰ কমাম আমি এক্সপৰ্টবোৰ বঢ়াব লাগে আৰু আমাৰ ডমেষ্টিক যিবোৰ মাৰ্কেট আছে ডমেষ্টিক মাৰ্কেট ডমেষ্টিক ইকনমি ডমেষ্টিক ইন্ডাষ্ট্ৰি এই গুটেবিলাকক আমি অকমান প্ৰায়োৰিটাইজ কৰিম সো সেই বস্তুটো কি কোৱা হয় প্ৰটেকচনিক্স এটা এপ্ৰোচ কোৱা হয় হয়নে গতিকে ইণ্ডিয়াৰ মেইন এমটো কি আছে যে আমি এতিয়া ইম্পৰ্ট ইকনমি নহয় এক্সপৰ্ট ইকনমি হ'ব লাগে হয়নে তো এক্সপৰ্ট ইকনমি হলে আমি বস্তুবোৰ কাৰোবাক বিক্ৰী কৰিব লাগিব গতিকে এই ধৰণৰ অৰ্গানাইজেশনছ বিলাকে যদি প্ৰটেকচনিষ্ট এটা এপ্ৰোচ লয় তেতিয়া আমি বস্তুবোৰ কাক বিক্ৰী কৰিম হয়নে গতিকে ইউৰোপ হক বা আমাৰ ইউএছ হক ইউকে হক এইবোৰ আমাৰ কাৰণে এটা ডাঙৰ অপৰচুনিটি হয় বস্তু এক্সপোৰ্ট কৰা গতিকে তেওঁলোকে যদি প্ৰটেকচনিষ্ট এটা এপ্ৰোচ লয় যে কয় যে আমি ইণ্ডিয়াৰ পৰা বস্তু আমি নলও পাৰচেজ নকৰো তেতিয়ালে ইণ্ডিয়াৰ যেটো এক্সপোৰ্ট ইকনমি আছে এটোত বহুত বেছি ইফেক্ট পৰিব হয় না নহয় দেন কি কৈছে perceived inadequates in India's economic reforms and engagement with World Trade Organization গতিকে India's economic reform আৰু engagement with World Trade Organizationৰ ওপৰত তেওঁলোকৰ এটা কনচাৰ্নছ আছে দেন কি কৈছে the APSC membership freezes in 1997 membership to freeze কৰা হৈছিল 1997 ত দেন geographically India lacks a Pacific coastline which is a disadvantage for its membership aspirations গতিকে এই চাৰিটা পইণ্টৰ কাৰণে বৰ্তমান ইণ্ডিয়াই এছিয়া পেচিফিক মেম্বাৰশ্বিপটো
জইন কৰা নাই ঠিক আছে গতিকে এই টপিকটো আমি বহুত ভালকৈ কভাৰ কৰিছো এই পইণ্টছখিনি আপোনালোকে মনত ৰাখিবলৈ ট্ৰাই কৰিব সো প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন এটা আমি দিছো which of the following statement is true about APEC এটো আপোনালোকে যিসকলে ভিডিওটো চাইছে ইজিলি কৰিব পাৰিব কমেন্ট সেকশনত আপোনালোকে কাৰেক্ট আনসাৰটো সাবমিট কৰিলে হ'ল নেক্সট টপিকটো আমি আগবাঢ়িছো নেক্সট টপিকটো হ'ল the rising sun water festival revisiting Saraighat 2023 so এই বস্তুটো কি হয় আমি অকমান চাও the rising sun water fest মানে ফেষ্টিভেল কথা কৈছে revisiting Saraighat 2023 is a prominent water sports event currently taking place at Dipor Bill very important for prelims perspective so Dipor Billot ki hoise eta Saraighat festival type hoise etu sun rising sun water festival boli koise etu er photo khon apnaloke dekhibole paise kod hoise Dipor Billot hoise from 17th November to 20th November গটিকে 20 তাৰিখৰ পৰা 17 তাৰিখৰ পৰা 20 তাৰিখলৈ এই ফেষ্টিভেলটো অৰ্গানাইজ কৰা হৈছে ইভেন্টৰ ডিটেইলছ আমি অকমান চাও ইট হল সেকেন্ড এডিশন গটিকে ফার্স্ট এডিশন ইতিমধ্যে হৈ গৈছে দিস ইজ দ্য সেকেন্ড এডিশন অৰ্গানাইজাৰ্স কোন হয় ইন্ডিয়ান আৰ্মি এণ্ড গভৰ্নমেন্ট অফ আসাম ভেৰি ইম্পৰ্টেন্ট গটিকে অকল গভৰ্নমেন্ট অফ আসাম নহয় ইয়াত ইন্ডিয়ান আৰ্মিও জড়িত হৈ আছে গটিকে কনফিউজন হ'ব পাৰে ষ্টেটমেন্ট ওয়াইজ যদি কোৱেশ্চন দি দিয়ে গটিকে ইন্ডিয়ান আৰ্মি আৰু গভৰ্নমেন্ট অফ আসাম ইয়াত দুটা ষ্টেক হোল্ডাৰে মিলি পেলাই এই ইভেন্টটো অৰ্গানাইজ কৰিছে দেন স্পোৰ্টছ এক্টিভিটিজবোৰ কি থাকিব ৰয়িং সেলিং মটৰ বোটিং এণ্ড আদাৰ ৱাটাৰ স্পোৰ্টছ গতিকে যেটো ৱাটাৰ ফেষ্টিভেল হয় গতিকে ৱাটাৰ ৰিলেটেড যিমানবোৰ আমাৰ স্পোৰ্টছ আছে এই স্পোৰ্টছবোৰ তাত পাৰফৰ্ম কৰা হ'ব হয়নে দেন কি আছে কালচাৰেল ফোকাসটো কি হয় emphasizes the historical significance of Assam অসমৰ যেটো হিষ্টৰিকেল গুৰুত্বপূৰ্ণ হিষ্টৰিকেল সিগনিফিকেন্স মানে ঐতিহাসিক যিবোৰ আমাৰ গুৰুত্বপূৰ্ণ বস্তু আছে তাত আমাৰ ফোকাস কৰা হ'ব আৰু থিমটো কি ৰাখিছে ৰিভিজিটিং Saraighat highlights the historical and cultural essence of Assam গতিকে আপোনালোকে যদি ফেষ্টিভেলটো নাম মনত ৰাখে তেতিয়াহ'লে থিমটো মনত ৰাখিব পাৰিব হয়নে ৰিভিজিটিং Saraighat হেতু ফেষ্টিভেলটো নামৰে তেওঁলোকে থিমটো কৰিছে গোটেই থিমটো যদি আপোনালোকৰ মনতো নাথাকে এটলিষ্ট ৰিভিজিটিং Saraighat এই নামটো মনত ৰাখিলে আপোনালোকে ইজিলি থিমটো মনত পেলাব পাৰিব ঠিক আছে গতিকে এই টপিকটো ইমানখিনি আছিল এটো প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেন্ট হ'ব পাৰে গতিকে এই পইণ্টছ গোটেইখিনি আমি কভাৰ কৰিছো এইখিনি আপোনালোকে ৰিভাইজ কৰিলে হ'ল সো নেক্সট টপিকটো আমি আগবাঢ়িছো এটো হ'ল ৰঘুনাথ চৌধুৰী very famous personalities of Assam গতিকে এটো জিএস পেপাৰ 5 and prelims দুটাৰ কাৰণে আমাৰ বহুত বেছি ইম্পৰ্টেন্ট হয় কিয়নো প্ৰিলিমছত 33% কোৱেশ্চনছ কিহৰ পৰা আহিব বুলি কৈছে ডাইৰেক্টলি সিলেবাসত লিখা আছে অসমৰ পৰা আহিব গতিকে অসমৰ লিটাৰেসি পাৰ্টটো আমি বহুত বেছি ভালকৈ চাব লাগিব দেন জিএস 5ত কি হয় ফেমাস পাৰ্সোনালিটিজ বুলি এটা টপিক দিয়া আছে হয় না নহয় গতিকে সেই টপিকটোৰ পৰা এভৰি ইয়াৰ কোৱেশ্চনছ আহি আছে গতিকে এনেকুৱা ধৰণৰ যিবোৰ গণ্যমান্য ব্যক্তি আছে আমাৰ অসম লিটাৰেচাৰৰ তেওঁলোকৰ বিষয়ে জানি থোৱাটো আমাৰ খুবেই দৰকাৰ সো কনটেক্সটলৈ আমি আহিছো ৰঘুনাথ চৌধুৰী an eminent Indian writer and freedom fighter is remembered on his death anniversary November 18 গতিকে 18 নৱেম্বৰ তেওঁৰ কি হৈছে মৃত্যু বাৰ্ষিকী পালন কৰা হৈছে আৰু এজন এমিনেন্ট ৰাইটাৰ আৰু ফ্ৰীডম ফাইটাৰ তেখেত আছিলে লিটাৰেৰী কন্ট্ৰিবিউশনছ তেওঁৰ লিটাৰেৰী কন্ট্ৰিবিউশনছবোৰ কি হয় চৌধুৰী was a key figure in the Jonaki era গতিকে জোনাকী এৰাৰ বিষয়ে আমি অসমৰ যেটো লিটাৰেসি পাৰ্ট আছে তাত আমি পঢ়িবলৈ পাও হয় না নহয় গতিকে জোনাকী এৰাৰ এজন অন্যতম তেওঁ ব্যক্তি আছিল of Assamese literature known for his poetic focus on birds and nature গতিকে তেওঁৰ কবিতাবিলাকত বেসিক্যালি চৰাই আৰু প্ৰকৃতিৰ ওপৰত তেওঁ বেছি ফোকাস কৰিছিল earning him the title বিহগী কবি গতিকে বিহগী কবি বুলি ক'লে আমি ৰঘুনাথ চৌধুৰী দেৱৰ নামটো আমাৰ মনত আহে গতিকে খুব ফেমাস এজন পাৰ্সোনালিটি হয় দেন কি কৈছে এডিটৰিয়েল ৰোলতেও প্লে কৰিছিলে কি হয় হি মেড significant contributions as the assistant editor of the Jonaki magazine
গতিকে এছিষ্টেণ্ট ডাইৰেক্টৰ তেওঁ হয় আমি গম পালোঁ, কিন্তু মেইন এডিটৰজনৰ নামটো আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব লাগে। হু ৱাজ দ্য এডিটৰ অফ জোনাকী মেগাজিন? গতিকে কমেণ্ট ছেকশ্যনত মোক জনালে হ'ল, ভেৰি ইম্পৰ্টেণ্ট এইটো। এণ্ড হেড হিজ ফাৰ্ষ্ট পয়েম পাব্লিছ ইন হিজ পিৰিয়ডিকেল। গতিকে এই সময়তে তেওঁৰ ফাৰ্ষ্ট পয়েমটো পাব্লিছ হৈছিলে। গতিকে আকৌ এটা মই কুৱেশ্যন আপোনালোকক সুধিলোঁ, তেখেতৰ ফাৰ্ষ্ট পয়েমটোৰ নাম কি আছিলে সেইটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব লাগে। দেন লিটাৰেৰী ষ্টাইল, তেওঁৰ ষ্টাইলটো কেনেকুৱা আছিলে? হিজ লিটাৰেৰী ৱৰ্কছ ৱেৰ নোটেবল ফৰ দ্য ইনকৰ্পৰেশ্যন অফ সংস্কৃত এণ্ড এৰাবিক এলিমেণ্টছ। গতিকে তেওঁৰ আমি যিবোৰ কাম, সেই কামবিলাকত, লিটাৰেৰী কামবিলাকত সংস্কৃত আৰু এৰাবিক এলিমেণ্টছ আমি দেখিবলৈ পাওঁ। এ ইউনিক ফিচাৰ এট দ্য টাইম, এইটো এটা ইউনিক ফিচাৰ্ছ আছিলে সেই সময়ৰ কাৰণে। গতিকে সংস্কৃত আৰু এৰাবিক এলিমেণ্টছ তেওঁৰ লিখনিবিলাকত দেখিবলৈ পোৱা গৈছিলে। মেজৰ ৱৰ্কছ কি হয়? হিজ নোটেবল ৱৰ্কছ ইনক্লুড সাদৰী, কেতেকী, কৰবালা, দহি কতৰা, নামবোৰ ভুল হ'ব পাৰে, আপোনালোকে অকণমান এক্সকিউজ কৰিব। চ' সাদৰী, কেতেকী, কৰবালা, দেন নৱমল্লিকা ইজ ভেৰি ইম্পৰ্টেণ্ট। এইটো কোনোবা এটা পেপাৰত সুধিছে নৱমল্লিকাৰ বিষয়ে। উইথ নৱমল্লিকা বিং ৰিনাউন ফৰ হিজ কথা পয়েট্ৰি ষ্টাইল। গতিকে কথা পয়েট্ৰি ষ্টাইলৰ কাৰণে নৱমল্লিকাখন খুব বেছি ফেমাছ হয় বুলি কৈছে। ফ্ৰীডম মুভমেণ্ট ইনভলভমেণ্ট, তেওঁ ফ্ৰীডম মুভমেণ্টত কেনেদৰে জড়িত হৈ পৰিছিলে? চৌধুৰী ৱাজ এন এক্টিভ পাৰ্টিচিপেণ্ট ইন দ্য ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগল। গতিকে ভাৰতবৰ্ষ যেতিয়া স্বাধীনতাৰ বাবে সংগ্ৰাম কৰি আছিলে, তাত তেওঁ এজন এক্টিভ পাৰ্টিচিপেণ্ট হিচাপত তেওঁ জইন কৰিছিলে। তেওঁ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ জইন কৰিছিলে ইন 1920 এণ্ড টেকিং পাৰ্ট ইন গান্ধীজ নন কোঅপাৰেশ্যন মুভমেণ্ট লিডিং টু হিজ ইম্প্ৰিজনমেণ্ট ফৰ 15 months। গতিকে 15 মাহ তেওঁ জেলতো কটাইছিলে। নন কোঅপাৰেশ্যন মুভমেণ্ট NCM মডাৰ্ণ হিষ্ট্ৰীৰ বহুত গুৰুত্বপূৰ্ণ টপিক। কেতিয়া হৈছিলে ইয়াৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব লাগে, ঠিক আছে? গতিকে নন কোঅপাৰেশ্যন মুভমেণ্ট কেতিয়া হৈছিলে ইয়াৰটো আপোনালোকে জনালে হ'ল। গতিকে এজন খুব ফেমাছ পাৰ্চনেলিটি, যদিও ইয়াত গোটেইখিনি বস্তু কভাৰ কৰাটো পচিবল নহয়, মই জাষ্ট অকণমানকৈ দিছোঁ। কিন্তু আপোনালোকে মই ক'ম যে আপোনালোকে এই তেখেতৰ বিষয়ে আৰু অকণমান যদি পাৰে আপোনালোকে ৰিচাৰ্চ কৰি পেলাই অকণমান তেওঁৰ ওপৰত এটা প্ৰপাৰ নোট এটা বনাই থৈ দিব পেলাই ভাল হয়। এইখিনি কণ্টেণ্ট আপোনালোকক বহুত কামত আহিব। যদি আৰু অকণমান এক্সট্ৰা তেওঁৰ ওপৰত 15 মাৰ্কছৰ যদি কুৱেশ্যনছ এটা আহে, তেতিয়া সেই 15 মাৰ্কছত 250 ৱৰ্ডছ বা 230 ৱৰ্ডছৰ ভিতৰত আমি লিখিব পৰাকৈ এটা কণ্টেণ্ট যদি আমি ৰেডি কৰি থৈ দিব পাৰোঁ, তেতিয়াহ'লে বহুত বেছি হেল্প হ'ব। চিলড্ৰেনছ লিটাৰেচাৰ, হি এডিটেড চিলড্ৰেনছ মেগাজিন ছাচ এছ মইনা, জয়ন্তী এণ্ড সুৰভি। গতিকে তেওঁ চিলড্ৰেনবিলাকৰ কাৰণেও তেওঁ কাম কৰি গৈছিলে। মইনা, জয়ন্তী আৰু সুৰভি তেওঁৰ এটা খুব ইম্পৰ্টেণ্ট লিটাৰেৰী ৱৰ্ক হয়। দেন কালচাৰেল এণ্ড পলিটিকেল ৰোলছ, তেওঁ কালচাৰেল পলিটিকেল ৰোলছটো কি আছিলে? হি ৱাজ দ্য প্ৰেচিডেণ্ট অফ দ্য তেজপুৰ ছেশ্যন অফ আছাম সাহিত্য সভা ইন 1936। গতিকে তেজপুৰত যিটো অসম সাহিত্য সভাৰ অধিৱেশন হৈছিলে, তাত তেওঁ প্ৰেচিডেণ্ট হিচাপত তেওঁ কাৰ্যনিৰ্বাহ কৰিছিলে। এণ্ড ইনভলভ ইন ভেৰিয়াছ কালচাৰেল এণ্ড পলিটিকেল অৰ্গেনাইজেশ্যন, তেওঁ বহুতো কালচাৰেল আৰু পলিটিকেল অৰ্গেনাইজেশ্যনবিলাকতো তেওঁ পাৰ্টিচিপেট কৰিছিলে। লেংগুৱেজ মুভমেণ্ট, চৌধুৰী প্লেড এ পিভটেল ৰোল ইন দ্য লেংগুৱেজ মুভমেণ্ট অফ 1960s, এডভকেটিং ফৰ আছামিজ টু বি ৰেকগনাইজ এজ এ ষ্টেট লেংগুৱেজ। 1960s কি হৈছিলে? অসম বিধানসভাই এখন এক্ট পাছ কৰিছিলে, আছাম লেংগুৱেজ এক্ট, হয়নে? চ' এই এক্টখনৰ মতে কি হৈছিলে? অসমত অসমীয়া ভাষাটো এজ এ ষ্টেট লেংগুৱেজ হ'ব লাগে। খুব ডিবেটেবল ইছ্যু হয়, হয়নে? আমাৰ APSCটো অসমীয়া পেপাৰখন ইনক্লুড কৰা হৈছিলে, হয়নে? গতিকে তাৰ কাৰণে আমি প্ৰটেষ্ট কৰিছিলোঁ যে এখন পেপাৰখন ৰিমুভ কৰিব লাগে। গতিকে এইটোৰ ওপৰত কমেণ্ট দিয়াটো উচিত নহয়। যিয়ে নহওক বাৰু, চ' এইখিনি আছিলে আজি আমাৰ টপিক। আকৌ এটা শ্লাইড আছে নেকি? ৰেকগনাইজিং এণ্ড অনাৰ্ছ, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এৱাৰ্ডেড হিম লিটাৰেৰী পেঞ্চনছ, তেওঁ লিটাৰেৰী পেঞ্চন এটা দিয়া হৈছিলে ইন ৰেকগনিশ্যন ফৰ হিজ কণ্ট্ৰিবিউশ্যনছ, এণ্ড হি ৱাজ অলছ' অনাৰ্ড উইথ দ্য কবিৰত্ন বাই কামৰূপ
সঞ্জীৱনী সভা কামৰূপ সঞ্জীৱনী সভাই তেওঁক কি বুলি কৈছে কবিৰত্ন বুলি কৈছে Legacy Raghunath Chaudhary's legacy as a poet, freedom fighter and cultural icon remains as a source of inspiration in Assamese literature and Indian cultural history. এটা খুব ধুনীয়া কনক্লুডিং লাইন হিচাপত আমি দি দিছোঁ যদি তেখেতৰ বিষয়ে কিবা কুৱেশ্যন আহে তেতিয়াহ'লে মই ভাবোঁ এইখিনি কণ্টেণ্ট বহুত চাফিচিয়েণ্ট হয় ইয়াতকৈ বেছি কণ্টেণ্ট আৰু আপোনালোকক নালাগে মই ইমানখিনি শ্লাইড দিছিলোঁ বুলি মই নিজে পাহৰি গৈছিলোঁ চ' যিয়ে নহওক এই গোটেই বস্তুখিনি তেওঁক দিয়া গৈছে এইখিনি চাফিচিয়েণ্ট কণ্টেণ্ট হয় 15 মাৰ্কছৰ কুৱেশ্যনৰ কাৰণে এইখিনি আপোনালোকে ভালকৈ নিজৰ লেংগুৱেজত বুলেট পইণ্টত আপোনালোকে ফ্ৰেম কৰি ল'ব ঠিক আছে গতিকে যদি আহি যায় তেওঁৰ ওপৰত তেতিয়াহ'লে এই কুৱেশ্যনটো এইখিনিৰ কাৰণে চাফিচিয়েণ্ট হয় চ' মেইনছ প্ৰেক্টিছ কুৱেশ্যন এটা দিছোঁ এই কুৱেশ্যনটো আপোনালোকক এই গোটেই কণ্টেণ্টখিনি আপোনালোকক ৰেডি কৰাই দিব ঠিক আছে সেইটো কাৰণে এই কুৱেশ্যনটো দিছোঁ এই কুৱেশ্যনটো আপোনালোকে লিখি পেলাই আমাৰ ডেডিকেটেড যিটো ইমেইল আইডি আছে তাত চেণ্ড কৰিলে হ'ল ঠিক আছে যোৱা পৰহি মই দিছিলোঁ এতিয়ালৈকে বহুতে লিখা নাই কিন্তু আনচাৰ্ছবোৰ আপোনালোকে আনচাৰ্ছবোৰ লিখক লিখি পেলাই ইমেইল আইডিত চেণ্ড কৰিলে হ'ল ঠিক আছে গতিকে ইমানখিনি আছিলে লক্ষ্মীনাথ বেজবৰুৱাৰ বিষয়েও আছেচোন বা অ'কে চ' লক্ষ্মীনাথ বেজবৰুৱা এৱাৰ্ড দিয়া হৈছে কাক দিয়া হৈছে আমি অকণমান চাওঁ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা এৱাৰ্ড ফৰ 2023 was conferred upon Dr. অনিল শইকীয়া গতিকে ডক্টৰ অনিল শইকীয়াক কি কৰা হৈছে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা এৱাৰ্ড 2023 বাবে দিয়া হৈছে এ ডিষ্টিংগুইছড ফ'ক আৰ্টিষ্ট অথৰ এণ্ড এক্স প্ৰিন্সিপাল অফ মৰাণ কলেজ তেখেত কি হয় এজন ফ'ক আৰ্টিষ্ট হয় অথৰ তেওঁক লিখে আৰু এক্স প্ৰিন্সিপাল আছিলে মৰাণ কলেজৰ About the honor, the award components to কি হয় The award features a distinguished recognition plaque, a monetary award of rupees 10,000 10,000 টকাৰ এটা monetary award দিয়া হ'ব and a collection of memorable keepsakes এইটো এটা এই সন্মান হিচাপত তেওঁক প্ৰভাইড কৰা হ'ব then কি হ'ব the first recipient of this esteemed honor was the notable Padma Shri awardee Imran Shah গতিকে ইমৰান শ্বাহ ডাঙৰীয়া আছিলে এই বঁটাটো পোৱা প্ৰথমজন ব্যক্তি গতিকে এই ধৰণৰ যিবোৰ বঁটা অসমৰ লিটাৰেচিৰ বঁটাবোৰ বহুত ইম্পৰ্টেণ্ট হয় প্ৰিলিমছৰ কাৰণে যিসকলে প্ৰিভিয়াছ ইয়াৰ পেপাৰ্ছবোৰ চাইছে বা প্ৰিভিয়াছ ইয়াৰত আপোনালোকে নিজে এপিয়াৰ হৈছে এক্সামত তেওঁলোকে গম পাব যে এৱাৰ্ডছবোৰ বহুত ইম্পৰ্টেণ্ট হয় যেনেকৈ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা এৱাৰ্ড থাকে আমাৰ দেন শংকৰদেৱ বঁটা থাকে আমাৰ হয়নে গতিকে এই এৱাৰ্ডবোৰ বহুত বেছি ইম্পৰ্টেণ্ট হয় আমাৰ প্ৰিলিমছৰ কাৰণে গতিকে লক্ষ্মীনাথ বেজবৰুৱা এৱাৰ্ডটো কাক দিয়া হ'ল এইবাৰ অনিল শইকীয়াদেৱক দিয়া হৈছে ঠিক আছে চ' ইমানখিনি আছিলে আজি আমাৰ টপিক কেইবাটাও গুৰুত্বপূৰ্ণ টপিক আজি আমি কৰিলোঁ আজিৰ ছেশ্যনটো মই বহুত বেছি ইম্পৰ্টেণ্ট বুলি কৈছোঁ প্ৰত্যেকটো টপিকে কিন্তু এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয় গ্ল'বেল চাউথৰ কথাই যদি কয় আপুনি দেন লিটাৰেৰী পাৰ্টটোত আমি ৰঘুনাথ চৌধুৰী বা লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰীয়াৰ কথাই আমি কওঁ এই গোটেই টপিককেইটা বহুত ইম্পৰ্টেণ্ট হয় এছিয়া পেচিফিক ইকনমিক কোঅপাৰেশ্যনটো ইম্পৰ্টেণ্ট হয় এই টপিককেইটা গোটেইকেইটা আপোনালোকে ভালকৈ লিখি নিজৰ নোটবুকত আপোনালোকে ধুনীয়াকৈ পইণ্টছখিনি বনাই ল'ব ঠিক আছে এইবোৰ এক্সামৰ আগত আমি ৰিভাইজ কৰিব লাগিব আৰু যিটো মেইনছৰ কুৱেশ্যন দিছোঁ আমি সেইটো আপোনালোকে লিখি পেলাই ইমেইল আইডিটোত দিলেই হ'ল ঠিক আছে গতিকে ইমানখিনি আছিলে আজি আমাৰ টপিক যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ডছখিনিৰ মাজতো চ' দেট তেওঁলোকেও যদি কিবা এটা বস্তু শিকিবলৈ পায় ইমানখিনি আছিলে আমি পুনৰ লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈ ধন্যবাদ